সমগ্র অসমবাসী রাইজৰ অপেক্ষাৰ আজি অন্ত পৰিছে, কিয়নো লীনা দলেক তদন্তৰ আওতালৈ আনি চি বি আইয়ে জেৰা কৰিবলৈ আৰম্ভ কৰিছে। ইয়াৰ পৰা ক'ব পৰা যায় যে লীনা দলে এতিয়া বিপদত, লীনা দলে এতিয়া সমস্যাত, কিয়নো জুনমণি মাতৃয়ে সম্পূৰ্ণৰূপে দাবী জনাব বিচাৰিছিলে যে এই হত্যাকাণ্ডত লীনা দলে সম্পূৰ্ণৰূপে জড়িত আছে, কিয়নো জুনমণিৰ আভাক লীনা দলে ফোন কল যোগে বাহিৰলৈ মাতি আনিছিল আৰু বাহিৰলৈ যোৱা মাত্ৰকে জুনমণিৰ মৃত্যুমুখত পৰিছিল। গতিকে এইগৰাকী ব্যক্তি তদন্তৰ আওতালৈ অহাটো আৰু চি বি আইৰ জেৰা সন্মুখীন হোৱাটো স্বাভাৱিক নাইবা বাধ্যতামূলক। এতিয়া আটাইতকৈ ডাঙৰ কথাটো হ'ল, চি বি আইৰ জেৰাত লীনা দলে স্পষ্টীকৰণ দিলেনে, কেনেকুৱা ধৰণে স্পষ্টীকৰণ দিলে, চি বি আইয়ে তথ্য উদঘাটন কৰিব পাৰিলেনে বাৰু লীনা দলৰ স্পষ্টীকৰণত, এই বিষয়টি জানিবৰ বাবে সমগ্ৰ অসমবাসী ৰাইজ আৰু অধিক আগ্ৰহেৰে বাট চাই আছে। আৰু যিয়ে নহওক, লীনা দলক জেৰা কৰা আমি দেখিবলৈ পাই গ'লো। দ্বিতীয়তে লাগে আমাক সুমিত পাল। সুমিত পালেই মেইন কালপিতজন আছিল। সুমিত পালৰ মুখৰ পৰাই স্পষ্টভাৱে ওলাই পৰিব সুমিত পালক সুপাৰি দিয়া মানুহকেইজন কোন কোন আছিল, কেইজন আছিল আৰু জুনমণি ৰাভাৰ গাড়ীত খুন্দা মৰাৰ ভেলু কিমান আছিল। আশা কৰোঁ চি বি আইয়ে এই তদন্তত যথেষ্টখিনি তথ্য সংগ্ৰহ কৰিছে আৰু আমি আশাবাদী অতি সোনকালে যেন অপৰাধীকেইজনৰ নাম স্পষ্টভাৱে অসমবাসী ৰাইজৰ আগত মুক্তভাৱে প্ৰচাৰ কৰে। বন্ধুসকল, চি বি আইয়ে যেতিয়া জুনমণি ৰাভাৰ বেংকৰ ডিটেইল চাবলৈ গৈছিল, বেংকৰ মেনেজাৰ দুজনক যেতিয়া জেৰা কৰিছিল, তেতিয়া আমি ক'ব বিচাৰিছিলোঁ যে জুনমণি ৰাভাৰ তদন্তৰ ক্ষেত্ৰত কিবা গাফিলতি হৈছে। কিন্তু এই বুলি ভাবি আমি কেতিয়াও মন দুৰ্বল কৰিলে নহ'ব। জুনমণি ৰাভাৰ ন্যায় বিচাৰি আমি আগৰ পৰাই মাতি আছোঁ, আজিও মাতি আৰু ভৱিষ্যতলৈকে মাতিও থাকিম। আমাৰ মূল এটা লক্ষ্য উদ্দেশ্য হ'ল জুনমণি ৰাভাৰ ন্যায়, কিয়নো চি বি আইয়ে এতিয়া অপৰাধীকেইজনক চিনাক্ত কৰিবৰ বাবে তন্ন তন্ন কৰি এটা এটা কৰি তথ্য সংগ্ৰহ কৰাত ব্যস্ত হৈ আছে। ইয়াৰ বাবে আমি সকলোৱে অপেক্ষা কৰিব লাগিব, খন্তেক সময়ৰ বাবে অপেক্ষা কৰিব লাগিব আৰু সকলোৱে একেলগে মিলিজুলি জুনমণিৰ ন্যায় বিচাৰি আমি একতাৰে মাত মাতি যাব লাগিব। আৰু ইয়াৰ বাবে আপোনালোকৰ সহায় আৰু সহযোগিতা খুবেই প্ৰয়োজন। আশা কৰোঁ বন্ধুসকল, আপোনালোকৰ নিজৰ মনৰ মনোভাৱখিনি কমেণ্ট বক্সত প্ৰেৰণ কৰিব আৰু তদন্তৰ ক্ষেত্ৰত চি বি আইক সহায় সহযোগিতা আগবঢ়োৱাৰ লগতে উৎসাহ আৰু উদ্দীপনা যোগাই যাব বুলি আশা কৰিছোঁ। ধন্যবাদ। জয় আই অসম।